ৰঙা ফুট লৈ লৈছে হেদি হেদি চা চেনেল খুলিলে ই কেলে খুলিলা বাৰু এনেকে কওঁ খুলি কি চলে ৰস কি নহয় খুব কোন আছে ৰ লগত ভালনে বলা বলা এটা চিঙি দেখোন পাৰি এতিয়া বাজিছে কেইটা বাজিলে এতিয়া বাজিছে পাঁচটা আৰু মই এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি দিনটো পাত ছিঙিলোঁ এতিয়াহে গা পা ধুই মেলি পাত চাত দি মেলি আজৰি হৈ ওলাইছোঁ ব'লা হাত দেখো তাই হাত হাত হাতখন কেনেকৈ হেৰি কৰিছে নাই এই হৰ্ষিতা এইফালে চোৱা কি ধুনীয়াকৈ চাইছে মৰম মৰম ইগলি বিগলি এতিয়া মই ভাত বনাব লৈছোঁ এয়া ভাতটো হ'লে আৰু এতিয়া ভাজি বনাব লৈছোঁ আলু আৰু বেতগাজ কেৰাহীখন গৰম হ'ল এতিয়া মই ইয়াতে তেল দিলোঁ এতিয়া ভাজি আছোঁ পিঁয়াজ আদা নহৰু পেষ্ট জলকীয়া এইখিনি এতিয়া গোল্ডেন কালাৰ হ'লে ভাজি থাকিব লাগিব ইয়ালৈ এতিয়া আলু আৰু পিঁয়াজখিনি দি দিলোঁ তেলতে চব হালধি নিমখ চব দি দিলোঁ ঢাকি থৈ দিম মাজে মাজে ওলাই থাকিব লাগিব দাইল বহাই থৈছোঁ এতিয়া দাইলখিনি আধা এতিয়া টেঙাপাত দি দিছোঁ টেঙামৰা পাত এনেকৈ ভাল লাগে দি খালে খাই পাইছেনে বাৰু ইয়াতে আদা নহৰু জলকীয়া দি দিলোঁ এতিয়া মই মচলা পাত ধনিয়া আৰু মাংস বান্ধি কৰি দিব দিছোঁ পোন্ধৰমান উতলিব দিওঁ আৰু তাৰপৰা হৈ যাব এতিয়া ভাত পানী বনাই মেলি আজৰি হ'লোঁ তাৰপিছত এতিয়া ভাবিছোঁ কেইটামান কাপোৰ জাপিব আছে তাকে জাপি ন ঠিক আছে তেতিয়া আমি ভিডিঅ'টো চাই থাকোঁ Thank you.
পানী, এতিয়া আমি খাই লওঁ।